আত্মসহায়ক গোটৰ যিসকল মহিলাই মহিলা উদ্যমিতা আঁচনিৰ বাবে এপ্লাই কৰিছিল আৰু যিসকল মহিলাই 10,000 টকাটো পাব, সেই 10,000 টকাটো যদি ভালদৰে ব্যৱহাৰ কৰিব পাৰে তেন্তে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে জনাইছে যে তেওঁলোকক নেক্সট বাৰ 25,000 টকা দিব আৰু এই 25,000 টকাটো কোনে কোনে লাভ কৰিব পাৰিব সকলো ইনফৰ্মেশ্যন জানিবলৈ আপোনালোকে এই ভিডিঅ'টো শেষলৈ চাই থাকক। আগতে আপোনালোকে যদি এই চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব। এই আছক আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে কি ক'লে, যিসকলে লাখপতি বাইদেউৰ ফৰ্ম ফিল আপ কৰিলে 15 আগষ্টৰ আগতে তেওঁলোকৰ বেংক একাউণ্টত পুতুং কৰি 10,000 টকা সোমাই যাব। এতিয়া আপোনালোকে মনত ৰাখক যে যিসকলে লাখপতি বাইদেউৰ ফৰ্ম ফিল আপ কৰিলে 15 আগষ্টৰ আগতে তেওঁলোকৰ বেংক একাউণ্টত পুতুং কৰি 10,000 টকা সোমাই যাব। আচ্ছা, লাখপতি বাইদেউৰ যিসকলে 10,000 টকাটো ভাল কৰি ব্যৱহাৰ কৰিব তেওঁলোকক মই আকৌ 25,000 টকা সোমাই দিম।